সন্মানীয় অসম গভৰ্ণমেণ্ট মই ৰক্তিম ডেকা মান্দাকাটা নিবাসী দক্ষিণ মান্দাকাটা অঞ্চলৰ মই বাসিন্দা হয় আই এম ইনহেবিডেণ্টছ অফ দক্ষিণ মান্দাকাটা মই আমাৰ অঞ্চলটোত এজন শিক্ষিত যুৱক গতিকে মই দুটামান মানে আপোনালোকৰ কথা মানে ক'বলৈ ওলাইছোঁ চৰকাৰৰ বি চৰকাৰৰ বিষয়ে চৰকাৰৰ বিৰুদ্ধে নহয় মানে কথাটো হ'ল আমাৰ এই অঞ্চলটোৰ মাজেৰে আমাৰ দক্ষিণ বান্দাকাট অঞ্চলটোৰ মাজেৰে এটা বৃহত্তৰ অঞ্চল দক্ষিণ বান্দাকাটাৰ কলিতা চুবুৰীৰ মাজেৰে এটা আমাৰ ৰাষ্ট্ৰীয় ঘাইপথ যোৱাৰ বাবে প্ৰস্তুতি চলি আছে এই ৰাস্তাটো আমাৰ যিটো ৰাস্তা আমাৰ ইয়াৰ মাজেৰে যাব আমাৰ অঞ্চলটোৰ প্ৰায় আঠাইছ ঘৰমান মানুহৰ ঘৰ ঘৰৰ ওপৰেৰে যাব গতিকে মই চৰকাৰত এটা বিশেষ মানে অনুৰোধ কৰিছোঁ যাতে এই ৰাস্তাটো আমাৰ এই অঞ্চলটোৰ মাজেৰে ন নাযায় আৰু বেলেগ অঞ্চলৰ কথাটো মই ক'ব নাযাওঁ বেলেগৰ ওপৰত মই জাপি নিদিওঁ আমাৰ কমচে কম আমাৰ অঞ্চলৰ যাতে বাসিন্দাবিলাকৰ ঠাইখিনি আমাৰ কভাৰ নকৰে ৰাস্তাটোৱে সেইখিনিলৈ মই এটা বিশেষ অনুৰোধ আৰু মই অলৰেডি ডি চি অফিচত এটা পিটিশ্যন দাখিল কৰিছোঁ আমাৰ অসম চৰকাৰৰ মুখ্যমন্ত্ৰী মহোদয়লৈ মই এখন এপ্লিকেশ্যন দেখিছোঁ যে আমাৰ অঞ্চলৰ মানুহখিনি যাতে কমচে কম ইয়াৰ মাজেৰে ৰাস্তাটো নাযায় বেলেগ অঞ্চলতো বেলেগ কথা আমাৰ অঞ্চলৰে নগ'লে হ'ল সেইখিনিয়ে কথা কাৰণ আমাৰ অঞ্চলৰে গ'লে পইচা যদি দিয়েও চৰকাৰে কি কয় আজিকালি ৰাস্তা এটা যদি এটা এটা ঠাইত মাটি কিনিব লাগে এক কৰোড টকাটো আজিকালি মাটি নাপায় বা ঠাইখিনি বাৰু পালোঁৱে ঠাইখিনি বা ঠাইত থকাৰ উপযুক্ত হয়নে নহয় পানীৰ ব্যৱস্থা আছেনে নাই বহুতকেইটা কথা আমাৰ আহি পৰিব গতিকে চৰকাৰলৈ এটা বিশেষ অনুৰোধ যাতে ইয়াৰ মাজেৰে ৰাস্তাটো নাযায় আমাৰ অঞ্চলৰ বাসিন্দাবিলাকে আছে দুআষাৰ তেওঁলোকৰ মতামত মানে মই লৈ গৈছোঁ স্থানীয় মুখ্যমন্ত্ৰী মহোদয় ডাঙৰীয়া আমাক এই ৰাস্তাটো নালাগে যিপিনে প্ৰথমতে আহিছে সেইপিনে হ'লে ভাল আমাৰ সকলো ৰাইজৰে মংগল হয় আৰু ৰক্তিমিক কথা শুনি একমাত আমি আমাক এইপিনে ৰাস্তাটো নালাগে এইখিনিয়ে আমাৰ ক'ব লাগে আৰু আমাৰ ৰাস্তা হ'লে আমাৰ বহুত অসুবিধা হ'ব আৰু ল'ৰা ছোৱালীৰ কাৰণে অসুবিধা হ'ব আমি একেবাৰে নিথৰুৱা মানুহ ক'ত যাম সেইকাৰণে মহোদয়ৰ ওচৰত কাটৰ আহ্বান আমাক ৰক্ষা কৰে আৰু এই ৰাস্তাটো নালাগে আমি এইটো নকওঁ যে বেলেগৰ মাজেৰে যাওঁক আমাৰ মাজেৰে আমাৰ খিনিৰ কথা কৈছো যে আমাৰ অঞ্চলৰ মাজেৰে যাতে নাযায় আমি বেলেগ অঞ্চলৰ কথা কব নাযাওঁ বেলেগ অঞ্চলৰ মাজেৰে যোৱাটো নিবিচাৰো কাৰণ তাতে য'ত য'ত মানুহ আছে মানুহ থকা ঠাইৰে যাতে ৰাস্তাটো নাযায় কাৰণ মানুহ হয় ঘৰ এটা বনাওঁতে এক কোড টকা কি ইয়াৰ মূল্য়টো তাৰমানে ইমান সহজ নহয় এক কৰোড টকা দিয়ক সেই ঠাইখিনি তাৰমানে মূল্যদি কিনিব নোৱাৰে গতিকে মুখ্যমন্ত্ৰী মহোদয়ে এটা বিশেষ অনুভৱ যাতে আমাৰ যদি আপোনালোকে আমাৰ বিৰুদ্ধে যায় তেতিয়াহ'লে আমি তাৰমানে ওপৰৰ পৰ্যায়লৈ ছুপ্ৰিম কোৰ্টলৈ আমি যাবলৈ মানে বাধ্য হ'ম বা আমি অখিল গগৈ মহোদয়ৰ যোগ দাদা ডাঙৰীয়াকো আমি যোগাযোগ কৰিছোঁ অলৰেডি যদি আপোনালোকৰ এই কথাটোত যদি একমত নহয় চৰকাৰত যদি গুৰুত্ব নি তেতিয়া আমি মানে বিৰোধ কৰিবলৈ মানে আমি সাজু হ'ম গতিকে আজিৰ কথাখিনি আমি ইয়াতে সমাপ্ত কৰিলোঁ আমাৰ ৰাইজখিনিও তাৰমানে একমত হৈ আছে যে আমি ইয়াত ৰাস্তাটো তাৰমানে আমি যাবলৈ নিদিওঁ আৰু যদি ৰাস্তা যায় আমি তেতিয়াহ'লে আমাক তাৰমানে আপোনালোকে ধূলিচাত কৰি যাব লাগিব এইটোৱে কথা আমাক তাৰমানে আমাৰ ওপৰেৰে যাব লাগিব কিন্তু আমি ৰাস্তা তাৰমানে এই অঞ্চলৰ মাজেৰে যাবলৈ নিদিওঁ সেইটোৱে কথা ধন্যবাদ থেংক ইউ